বাইদেউ ভণ্টীসকল এইটো হৈছে বাঁহী মাছ আজি কেইটামান ধৰি ভিডিঅ' দিব পৰা নাই মন মানে মন টন ভাল নহয় বেমাৰ আজাৰ হৈ আছে এতিয়া অলপ ভাল হৈছে কোনো চিন্তাৰ কাৰণ নাই ভাবিলোঁ আজি এইটো বাঁহী মাছ মই বেলেগ ধৰণৰ বনাই দেখাম এইয়া বিহাৰী ষ্টাইলৰ বনাই দেখাম এইয়া সৰিয়হ আৰু শুকান জলকীয়া এখাবত লাগিব নহ'লে চলিব নোৱাৰিম এয়া কেঁচা জলকীয়া নহৰু আৰু অকণমান মই ইয়াতে জিৰা দিম এতিয়া মাছখিনি মই ফ্ৰাই কৰি ল'ম আৰু মছলাটো পিহি ল'ম এই মছলাত মই অকণমান হালধি দি ল'ম অকণমান নিমখ দি ল'ম এনেতো গোটেই দিনটো মই ভাতেই নাখাওঁ সেই দিনত তিনিটা আঢ়ৈটা বজাত অলপ খাওঁ ওপৰত ইমান টেনশ্যন ভাবিলোঁ অলপ বেলেগ ধৰণৰ বনাই চেনাই চাওঁ খাব পাৰোঁ নেকি মাছখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল সেইখিনি আমাৰ ভাতত উহাই লৈছিলোঁ আলুটো নেপেলাওঁ দি দিম এনে বহুত দাম হয় আৰু এটা কথা রানদার লগর লগন মই শেয়ার করি আছো আপনারা লোকক মনৰ কথা বৰ টেনচন শেয়ার কৰিলে অকমান হালকা হয় আলিজীৰা পূৰণ এই আলুখিনি অকমান ফ্রাই কৰি লম এনে উহাওয়া আলু হয় ধনিয়া পাত নাই বিলাহী নাই আপোনালোকে দি ল'ব বজাৰত যাব পৰাও অৱস্থাও নাই ইমান ৰ'দ ইমান গৰম সেয়া পিহি থোৱা মছলাখিনি দি দিম এই শুকান জলকীয়াৰ গুড়া অকণমান কালাৰৰ বাবে দিম এতিয়া মই হালধি দিম অকণমান নিমখ দি ল'ম আমাৰ আন্দাজত মই নিমখ দিলোঁ আগতে মছলাৰ লগত অকণমান দিওৱা আছিল কমকৈ দিলোঁ মছলাৰ বাতিৰ পানীখিনি দি দিম আমাৰ হৈ গ'ল ধুনীয়াকৈ বেছি ফ্ৰাই কৰিলে আকৌ সৰিয়হটো তিতা লাগিব এতিয়া আমাৰ ইয়াত বাতি পানী দিম বেছি নিদিওঁ মাছখিনি মই লগতে দি দিম মছলাবিলাক সোমাব আজ তিন চারিদিন এই মাছ বহি মাছ হয় ধুনিয়া বক বগাই আছে রেডি হয়ে গেল আমার আঞ্জা তো মাছ কাতল মাছ